কম শান্তি ডিটেচমেণ্ট আনক নহ'লে থকা সুখ শান্তিও আপোনাৰ সোনকালে হৰণ হ'ব ডিটেচমেণ্ট মানে কি আধ্যাত্মৰ পৰিভাষা হৈছে বৈৰাগ্য বৈৰাগ্য মানে কি সন্য়াস ধৰ্ম পালন ইমান অশান্তি অসূয়া হৈ থাকে নহয় কিমান যে কমপ্লেইন আহে দিনটোত মোৰ ঘৰত এনেকুৱা মোৰ ঘৰত তেনেকুৱা একেবাৰে সহজভাৱে যদি আপুনি এই বৈৰাগ্য বৃত্তিটোক যদি আপুনি নিজে আঁকোৱালি লয় দেখিব যিয়ে সমস্যা নাহক কিয় যেনেকুৱাই পৰিয়ালতান্ত্ৰিক সমস্যা নহওক কিয় যেনেকুৱাই আপোনাৰ সম্বন্ধ সম্পৰ্কীয় সমস্যা নহওক কিয় সি কিন্তু বেছি সময় আপোনাৰ ইয়াত কিন্তু হাবি হ'ব নোৱাৰিব আজি প্ৰধান সমস্যা মই যদি দিনটোত দহটা কাউঞ্চিলিং কৰোঁ তার ভিতর সাতটা সমস্যাই হয়েছে পরিয়ালতান্ত্রিক আর কেন্দ্রিক সা সম্পত্তি কেন্দ্রিক নহয় কিন্তু ভেরি ইম্পর্টেন্ট ভেরি ইন্টারেস্টিং কারণ সা সম্পত্তি গোটা আমি বহুত কষ্ট করছো আমি শারীরিকভাবে বহুত কষ্ট করছো মানসিকভাবে আমি নিজকে বান্ধি পেলাইছো যে নহয় মই মোৰ কর্ম করবই লাগিব মই এই আর্নিং এই ইনকামরে মই মানে চলাই আছোঁ খুব সুন্দৰভাৱে চলাই নিব লাগিব মোৰ প্লেন আছে এজেণ্ডা আছে মোৰ ভৱিষ্যত পৰিকল্পনা আছে মোৰ ওপৰতে গোটেই পৰিয়ালটো নিৰ্ভৰশীল আমি কিমান বেছি নিজকে কি বুলি ক'ম একাউণ্টেবুল আমি বুলি আমি বিবেচনা কৰোঁ ঠিক একেদৰে যদি মনৰ সুখ শান্তিৰ কাৰণে যদি আপুনি একাউণ্টেবল হৈ যায় আপোনাৰ মনৰ সুখ শান্তিৰ কাৰণে আপুনি একাউণ্টেবল আপোনাৰ মনৰ সুখ শান্তিৰ বাবে আপুনি দায়বদ্ধ আপোনাৰ সুখ শান্তি আপোনাক সুখ শান্তি কোনেও দিব নোৱাৰে সেইটোকেতো আজি আমি আধ্যাত্মত বাৰে বাৰে কৈ আছোঁ যে সুখ শান্তিৰ পৰিভাষা হৈছে যিজন ব্যক্তিয়ে প্ৰতিটো পৰিৱেশত পৰিস্থিতিক জীৱনৰ যিকোনো পৰিস্থিতিক সম্বন্ধৰূপী ব্যক্তিৰূপী কৰ্মৰূপী ঘটনাৰূপী যিকোনো ছাদেন হঠাৎ হৈ যোৱা ঘটনা পৰিঘটনাৰূপী পৰিস্থিতিক যিজন ব্যক্তিয়ে শান্তস্বৰূপ স্থিতিত থাকি হেণ্ডেল কৰিব পাৰে গ্ৰহণ কৰিব পাৰে তেওঁতকৈ ভাগ্যৱান তেওঁতকৈ সুখ শান্তিৰে সমৃদ্ধ ব্যক্তি পৃথিৱীত আৰু দ্বিতীয়জন নোলাব গতিকে ঘৰ সংসাৰখনত সুখে থকাৰ খুব সৰু সৰু বিধি আছে মই প্ৰায়ে কৈ থাকোঁ আজিও ক'ম যে বৈৰাগ্য বৃত্তি ধাৰণ কৰক ভয় নকৰিব বৈৰাগ্য বৃত্তি মানে আপোনাক ঘৰৰ সংসাৰ ত্যাগ কৰি ক'বলৈ যাবলৈ কোৱা নাই বৈৰাগ্য মানে কি জানেনে কাম ক্ৰোধ লোভ মহ অহংকাৰ এই পাঁচটা ৰিপুৰ পৰা যেতিয়া আপোনাৰ বৈৰাগ্য উপজিব তেতিয়া আপুনি স্বৰ্গৰ সুখ পাৰমাত্মিক সুখ ঈশ্বৰীয় সুখত বিলীন হ'বলৈ আৰম্ভ কৰিব এই পৃথিৱীৰ শ্ৰেষ্ঠ প্ৰাপ্তিয়েই হৈছে পাৰ্মাত্মিক প্ৰাপ্তি পৰমাত্মাৰ প্ৰেম মৰম চেনেহ ঈশ্বৰীয় মৰম যাক আমি সকলো সময়তে সেই ঈশ্বৰ সেই আল্লাহ সেই গদ সেই ভগৱান বুলি চিঞৰ বাসৰ কৰি মাতি থাকোঁ সেই সুখ সেই মৰম সেই প্ৰেম তাতকৈ ডাঙৰ উৰ্ধত প্ৰেম আৰু পৃথিৱীত একো হ'ব নোৱাৰে এই জীৱনতে এবাৰ পাৰ্মাত্মিক প্ৰেম আপুনি অনুভৱ কৰাৰ যোগ্য আপুনি আৰম্ভ কৰকচোন দেই প্ৰথমতে আহিছোঁ কাম ভাবলৈ কথাবিলাক অলপ ক্লিয়াৰকৈ পতাটো ভাল কাৰণ ব্ৰহ্মা কুমাৰী য'ত গ'লে বহুতে এই কথাটোৰ অৱতাৰণা কৰে যে তালৈ গ'লে বা ৰাজযোগ মেডিটেশ্যন শিকিলে আমি আমাৰ ঘৰ সংসাৰৰ মাজত শাৰীৰিক সম্বন্ধৰ পৰা লৈ সকলো জৈৱিক যিকোনো সম্বন্ধৰ পৰা আমি এনে লগত থাকিব লাগিব নেকি প্ৰথম কথা হৈছে ইয়াত তেনেকুৱা ধৰণৰ কোনো শিক্ষা দিয়া নাযায় যেতিয়া সামাজিকভাৱে দুজন ব্যক্তি বিবাহপাশত আৱদ্ধ হয় তেওঁলোকৰ প্ৰধান এজেণ্ডা কি হয় যে সুখে দুখে দুয়োজনে জীৱনৰ প্ৰতিটো স্থিতি পৰিস্থিতিক এজনে আনজনক যাতে এৰি থৈ নাযায় আমাক জীৱনটো চলাবলৈ কোনোবা এজনৰ খুব আৱশ্যক হয় অন্তত ডেকা কালত নহ'লেও বুঢ়াকালত লগা হয় সেই বুঢ়াকালত আমাক চোৱা চিতা কৰিবলৈকে আমাৰ নিজৰ জেনেৰেশ্যন উত্তৰাধিকাৰীৰ প্ৰয়োজন হয় সেই সূত্ৰে সমাজে নিয়ম বান্ধি দিলে যে দুজন পুৰুষ আৰু নাৰীৰ মাজত যেতিয়া বিবাহ হয় তেওঁলোকৰ প্ৰথম কি হয় আচলতে উদ্দেশ্যটো কি যাতে আমাৰ জেনেৰেশ্যনটো আমাৰ উত্তৰাধিকাৰীসকল আমাৰ সাহ সুখ আমাৰ সংসাৰখন যেন আগবাঢ়ে কিমান পবিত্ৰ কিমান বেছি ডিভাইন ঈশ্বৰীয় সত্বাৰে বহু নীতি নিয়মৰে বিবাহপাশত আবদ্ধ হোৱা যায় গতিকে কি বুলি কয় বিবাহপাশত আৱদ্ধ হোৱাৰ পিছত হৰগৌৰী বুলি কয় লক্ষ্মী নাৰায়ণ বুলি কয় দেৱত্ব সত্তাৰে পৰিপূৰ্ণ হৈ যোৱা যায় কিন্তু আজি মোৰ এটা মনত প্ৰশ্ন আহে দিনটোত যদি মই এঘাৰটা কাউঞ্চিলিং কৰোঁ তাৰ ভিতৰত সাতটা কাউঞ্চিলিঙেই হৈছে কি এক্সট্ৰা মেৰিটেল এফেয়াৰ সংসাৰত বহুত অশান্তি অসুয়া কাৰোবাৰ যদি পত্নীয়ে ফোন কৰে কাৰোবাৰ স্বামীয়ে ফোন কৰে কিয় হৈছে তেনেকুৱা গতিকে আধ্যাত্মই কৈছে যে তুমি কাম ভাৱৰ পৰা বৈৰাগ্য বৃত্তি ধাৰণ কৰা কাম ভাৱ মানে কি দৈৱিক সত্তাৰে যেতিয়া আমি বিবাহপাশত আৱদ্ধ হওঁ সেই সত্তাৰে যেতিয়া দুয়োজনৰ হাণ্ড্ৰেড পাৰ্চেণ্ট যেতিয়া দৈৱিক যিটো দিব্যতা ডিভিনীটিৰে যেতিয়া সন্তান আহে পৃথিৱীলৈ সেই সন্তান ঈশ্বৰৰ পৰা আহে বুলি আমি মানি লওঁ আৰু আমাৰ কাম সেইটোৱেই কিন্তু আমি সেইভাৱেই বিহাভাশত আৱদ্ধ হৈছোঁ যাতে আমি আমাৰ সংসাৰখন সুন্দৰভাৱে আমি লৈ যাব পাৰোঁ আগুৱাই নিব পাৰোঁ আমাৰ সংসাৰত সন্তান সংসাৰ আমি নিজৰ বংশ বৃদ্ধি কৰিব পাৰোঁ কিন্তু সেই উদ্দেশ্যটোৱে আজি জানো সকলোৰে মাজত ব্ৰতি আছে যিটো পজিটিভ গুণ আছিল মনুষ্যৰ দেৱত্ব সত্তাৰে সন্তান জন্ম দিয়াৰ যি আজি আমাক স্পৃহা আছিলে যিয়ে স্বয়ং পৰমাত্মাই আমাক অৰ্পণ কৰিছিল সেই সত্বা জানো আজি জীয়াই আছে কি হৈছে আজি কাম ভাৱৰ প্ৰকোপত পৰি বহুতেই নিজৰ ঘৈণী নিজৰ স্বামী থকা সত্বেও পৰ পুৰুষ বৰ নাৰীৰ প্ৰতি সঘনাই আকৃষ্ট হ'বলৈ আৰম্ভ কৰিছে যাৰ ফলত এখন সুখৰ সংসাৰ তচনচ হৈ পৰিছে যাৰ ফলত গোটেই ঘৰখনত সকলোৱে অশান্তিত জীয়াই থাকিবলৈ আৰম্ভ কৰিছে যদি আপুনি শুনি আছে তেনে কোনো সম্বন্ধ যদি আপুনি পুহি ৰাখিছে এইবিলাক হৈছে শ্ল' প্ৰয়োজন এটা সময়ত বিস্ফোৰণ হ'ব বিস্ফোৰিত হ'ব আৰু দেখিব তেতিয়া কিন্তু আপুনি ক'তো থকাৰ ঠাই বিচাৰি নাপাব চিধাই গৈ ক'ৰ্টত হাজিৰ হ'বলগীয়া হয় গতিকে আপুনি জ্ঞানী আত্মা হিচাপে স্বয়ং পৰম পিতা পৰমাত্মা ঈশ্বৰ আল্লাহগত ভগৱানৰ সন্তান হিচাপে নিজকে এবাৰ চালি জাৰি চাওকচোন গাটো জোকাৰি চাওকচোন মই ক'ৰবাত এনেকুৱা ধৰণৰ ভুল কৰি আছোঁ নেকি যি মোৰ জীৱনত আহিছে তাকেই আঁকোৱালি নলৈ মই আৰু কিবা বিচাৰি পেলাই বিপথে গৈছোঁ নেকি দ্বিতীয়তে আমি বিবাহপাশত কিয় আৱদ্ধ হওঁ যদি এজনৰ কু সংস্কাৰ আছে এজনৰ যদি বেয়া সংস্কাৰ আছে এজনে যদি সঁচাকৈ একো জীৱন নামৰ এই সংগ্ৰামত তেওঁ যদি তি আছে কষ্টত আছে তেওঁক উদ্ধাৰ কৰিবলৈকে আচলতে পতি বা পত্নীৰ নামৰে সম্বন্ধ সমাজে তেওঁক আচলতে দিয়ে যাতে তুমি বিপদত পৰিলে মই তোমাক হাতত ধৰি উঠাই লৈ আহিম কিন্তু আজি কি হৈছে আজি কি হৈছে আজি কি হৈছে যে যদি তুমি বিপদত পৰি গৈ আছা পাৰিলে কেইটামান আৰু ওপৰৰ পৰা ঠেলা মাৰি তুমি নামৰ সত্তাটোকে নিশেষ কৰি দিয়াৰো উদাহৰণ বহু সমাজত আছে এতিয়া দে সেইবাবে মই কওঁ যে যিসকলে বিবাহপাশত আৱদ্ধ হৈছে নতুনকৈ বা হ'বলগীয়া আছে পৰাপক্ষত মন্ত্ৰখিনি অসমীয়া ভাষাত যোনে যি ভাষাত বুজি পায় যাৰ যি মাতৃভাষা সেই মাতৃভাষাত আচলতে অসমীয়াত মন্ত্ৰখিনি গাব লাগে খুব বেছি ইম্পৰ্টেণ্ট এতিয়াৰ বিবাহ অলপ বেলেগ ধৰণৰ বাৰু এতিয়াৰ বিবাহৰ কথাটো বেলেগ কিন্তু আগৰ বিবাহৰ প্ৰতিটো নিয়ম প্ৰণালী খুব কটকটীয়াৰ কঠোৰ আছিলে কিয় কঠোৰ হ'বই লাগিব এয়া জীৱনৰ এটা সম্বন্ধ যি সম্বন্ধৰ ওপৰত আমাৰ বুৰঞ্জী আমাৰ ভৱিষ্যত আমাৰ বৰ্তমান নিৰ্ধাৰিত হৈ থাকিব ধেমালি নহয় এয এগৰাকী পুৰুষ মহিলা যেতিয়া বিবাহপাশত আৱদ্ধ হয় তেওঁৰ পৰাইতো সতি সন্তান আৰম্ভ হ'ব বংশ বৃদ্ধি হ'ব হয়নে গতিকে কঠোৰতা নিজৰ জীৱনত নিজে আনিব লাগিব কোনো পুৰুষিতে কাকো কঠোৰতা দিব নোৱাৰে সেইটো এটা ডাঙৰ কথা গতিকে কাম ভাবৰ পৰা প্ৰত্যেকগৰাকী স্ত্ৰিকে প্ৰত্যেকগৰাকী পুৰুষকে নিজৰ ভাই ভনীৰ দৃষ্টিৰে চাওক এইটো কি বেয়া কথা নেকি শিকোৱাটো এই যে শিকায় ব্ৰহ্মকুমাৰী যে বোলে ভাই ভনী কৰে কিয় কৰে হোৱাট ইজ আ লজিক বিহাইণ্ড ইট কিয় কৰাৰ সময় সমাগত হৈ পৰিছে যেতিয়া আপুনি এগৰাকী যিকোনো স্ত্ৰিক যেতিয়া ভনী বা বাই দৃষ্টিৰে চাব আপোনাৰ অন্তৰত চ'ল আত্মিক প্ৰেমৰ জাগ্ৰত হ'ব হ'বনে তেওঁ যেনেকুৱাই ড্ৰেছ ক'ডত নাহক কিয় তেওঁ যিমানেই অশালীনতাত নাহক কিয় যেতিয়া আপোনাৰ দৃষ্টি এগৰাকী ভনীৰ ৰূপত যাব মোৰেই ভনী তেতিয়া আপুনি তেওঁক কি কৰিব প্ৰটেকশ্যন দিয়াৰ যিটো আত্মিক উপলব্ধি জাগি উঠিব দেই আৰু প্ৰত্যেকগৰাকী স্ত্ৰীয়ে যদি প্ৰত্যেকজন পুৰুষক নিজৰ মৰমৰ ভাই ককাই হিচাপে চাই তেতিয়াহ'লে এই পৃথিৱীখনতে সত্য যুগৰ প্ৰাৰম্ভণি হ'ব হাণ্ড্ৰেড পাৰ্চেণ্ট হ'ব আমাৰ দ্বাৰাই সত্য যুগৰ আৰম্ভণি হ'ব পৰমাত্মাৰ মহাবাক্য তোমাৰ দ্বাৰাই মই সত্য যুগৰ স্থাপনা কৰিম কিন্তু তাকে আমি কি ধৰণেৰে ভাবোঁ যে সকলোকে ভাই ভনী কৰি দিব কিয় এগৰাকী ইস্ত্ৰীক যেতিয়া সোধা যায় তোমাৰ স্বামীজন কেনেকৈ হোৱাটো বিচাৰা মেক্সিমাম ইস্ত্ৰীয়ে উত্তৰ দিয়ে মেক্সিমাম লেডিজে উত্তৰ দিয়ে যে মোৰ হাজবেণ্ড বা মোৰ স্বামীজন মই মোৰ দেউতাৰ দৰে হোৱাটো বিচাৰোঁ বিচাৰোঁনে কি দেউতা মানে কি নিস্বাৰ্থ অন্তঃকৰণৰে শুদ্ধ ফটফটীয়া ক্ৰিষ্টেল ক্লিয়াৰ মৰ দেউতাকে কেতিয়াও নকয় তুমি মোক এইটো দিয়া সেইটো দিয়া মাকো থাকিব পাৰে কিন্তু দেউতাকৰ সন্তানক লৈ নিজৰ ছোৱালীজনীক লৈ কেতিয়াও কোনো টাৰ্মছ এণ্ড কণ্ডিশ্যনছ নাথাকে আৰু প্ৰত্যেকজন পুৰুষক যেতিয়া সোধা যায় তোমাৰ স্ত্ৰী বা তোমাৰ পত্নীক কেনেকৈ হোৱাটো তুমি কামনা কৰা বহুসংখ্যক লোকেই কয় তেওঁ মোৰ মাৰ দৰে মৰমীয়াল আৰু মোৰ বান্ধৱীৰ দৰে বহল অন্তৰ হোৱাটো বিচাৰোঁ হয় দে গতিকে এটা হৈছে কাম ভাৱ যি ভাৱে আজি সমগ্ৰ জাতিক সমগ্ৰ মনুষ্যক টচ নচ কৰিবলৈ আৰম্ভ কৰিছে তাৰ চ'ৰ্চ বহুত বেছি কামভাৱ জাগ্ৰত হোৱা আজি কামভাৱে যে ইমান বিৰাট ৰূপ লৈছে ইমান বিৰাট ৰূপ লৈছে কিহৰ কাৰণে প্ৰথমটো হৈছে খাদ্যাভাস দ্বিতীয়টো হৈছে জীৱনৰ যিটো লাইফ ষ্টাইল আৰ্ট অফ যিটো লিভিং বা কি চাইছে চকুৰে দিনটোত কি চাইছে দিনটোত কি শুনিছে বহুত বেছি নিৰ্ভৰ কৰে তাৰ ওপৰত তাৰপিছতে আহিছে খং ভাৱনা খঙৰ পৰিভাষা কি খঙৰ পৰিভাষা এটাই এখন জ্বলি থকা জুই বা অগনিৰ শিখা কি হয় যেতিয়া জপ জপাই জুই জ্বলে চব ফালৰ পৰা পানী মাৰি যেতিয়া জুইক আমি নুমুৱাব নোৱাৰোঁ তেনেকুৱা একোৰা জুই যেতিয়া আত্মাত জ্বলিব সি কোনো ফালৰ পৰা কেনেকুৱা ধৰণৰ যি গুৰু বাক্য নহওক কিয় কাণত নোসুমাব